হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আছোঁ অৰুণাচলত আৰু অৰুণাচললৈ আহি পিনে এতিয়া বৰ্তমান মানে গেটত ৰৈ আছোঁ গেট পাছ উলিয়াবলৈ। আৰু আপোনাৰ ইয়াত বোলে কোনোবা মানে আমাৰ মুখ্যমন্ত্ৰী আহিব, কি মুখ্যমন্ত্ৰী নে হেৰি প্ৰধানমন্ত্ৰী আহিব। ছ' মোদী অহাৰ কাৰণে মানে ইয়াত কমপ্লিট বন্ধ কৰি থৈ দিছে চব। আৰু ইমান দূৰ পাইছোঁ শিৱসাগৰৰ পৰা আহি মেলি, এতিয়া ঠিকনা নাই মানে ভিতৰত সোমাব পাৰিম নে নাই। হ'লেও চাওঁ গেট পাছটো উলিয়াই পিনে। আৰু কালিয়ে আহি পিনে ইয়াতে থাকি মেলি আৰু এতিয়া গেটতে ৰখি আছোঁ। আপোনালোকক অকণমান চিনটো দেখাইছোঁ ৰ'ব। ছ' ইয়াত গেট পাছ উলিয়াবলৈ অলপ টাইমৰ কাৰণে ৰখিছোঁ। ছ' চিনটো চাই লওক অলপ এইডোখৰে। আগৰ বাট তুলি মানে গেঞ্জি পিন্ধি অৰুণাচললৈ ওলাইছে। এয়া মোদী চৰকাৰ, মোদী আহিবৰ কাৰণে এইফালে গেট পূৰা লাগি আছে। ইয়াত এতিয়া যিটো মিটিঙৰ কাৰণে চব কাণ্ট্ৰিৰে মানে মেক্সিমাম কাণ্ট্ৰিৰে ইয়াত ফ্লেগ লগাই থোৱা আছে। যোনে যোনে ইয়াত যিটো হেৰিয়ত মানে পাৰ্টিচিপেট মানে হেৰি কৰিছে আহিছে। ছ' এইকেইখন হৈছে কাণ্ট্ৰিকেইখন, যোনকেইখন মানে ইয়াত যিটো মিটিঙৰ কাৰণে আহিছে আহিব। ছ' চব আছে, ইউনাইটেড কিংডম চিংডম আৰু এইফালে ব্ৰিটেইনৰো ফ্লেগ আছে। ৰ'ব অলপমান এইবোৰ ফ্লেগবোৰ। ছ' আপোনালোকে কি কি ফ্লেগ ইয়াৰ পৰা মানে কোনকেইখন চিনি পাইছে চব কমেণ্টত যদি কোনোবাই পাৰে জনাব। এইবোৰ এইকেইখন আছে ফ্লেগখন। মাংস আনিবলৈ আহিছিলোঁ ইয়ালৈ, নেপালোঁ। সেয়া এতিয়া অৰুণাচলত এণ্ট্ৰি কৰিছোঁ আমি। আৰু মোৰ লগত আছে এইটো আমাৰ দাদা, এইটো নিৰ্মল দা, আৰু এইখনে আছে গেটখন। আৰু ইয়াতে আপোনালোকে চব চেকিং টেকিং মানে ইয়াতে কৰিব আৰু গেট পাছ বনাব লাগিব ইয়াতে। ছ' অলপ আগত সেই গেট পাছ বনালোঁ আৰু এয়া ইয়াতে ভিডিঅ' বনাবলৈ মানা হৈছে। ত' গেট পাছ চেট পাছ বনাই মেলি হৈ গ'ল আৰু এতিয়া ডাইৰেক্ট অৰুণাচলত এণ্ট্ৰি কৰি দিলোঁ। আৰু গেট পাছ মানে তাত ৰেকৰ্ডিংটো কৰিবলৈ আনিছিলোঁ, হ'লেও অলপ কৰি আহিলোঁ বাৰু গেটসমূহ খোৱাৰ আগত। আৰু এইটো চাইডে এতিয়া এণ্ট্ৰি যাম, এতিয়া ক'লৈ যাওঁ, কামলাং ডাইৰেক্ট যাম, কামলাং ৰিজৰ্ট। কাৰণ মোদী অহাৰ কাৰণে ইয়াত মানে চব বাকীবোৰ বন্ধ কৰি থৈ দিছে। বাকী 7 কিলোমিটাৰ ৰিজৰ্ট আৰু প্লাছ আৰু গল্ডেন পাগোৰা চাগোৰা সেইবোৰ ক'তো মানে সোমাবলৈ নোৱাৰি। আৰু সেইটো কাৰণে ডাইৰেক্ট যাম এতিয়া কামলাং ৰিজৰ্ট আৰু তাতে অকণমান মানে হেৰি কৰিমগৈ আৰু কি কৰিমগৈ কৰিমগৈ আৰু। ৰাস্তা ইমানে মজা আৰু গাড়ী কিমান উঠিছে চাওক, একো গমেই পোৱা নাই। নিয়েৰলি 100ত গৈ আছোঁ আমি, 100, 110, 120 তেনেকুৱা স্পীডতে গৈ আছোঁ। আৰু ৰাস্তা ইমানে চালিয়া অৰুণাচলৰ মানে অকণমানো বেয়া হেৰি নাই। আৰু সেয়া চাওক 100 ওপৰত গৈ আছোঁ। এয়া এইটোৱে হৈছে অৰুণাচলৰ চিনটো, কি মজা ৰাস্তা। এতিয়া এই মানে অৰুণাচলৰ ৰাস্তাটো এইফালেদি যোনটো কামলাং ৰিজৰ্টলৈ যায়, ছ' তাৰ পামগৈ এতিয়া। আৰু নিয়েৰলি 8 কিলোমিটাৰ্ছমান বাকী আছে ছ' কামলাং ৰিজৰ্টলৈ। এইটো হৈছে ৰাস্তাটো, এইফালেও একদম ভিতৰুৱা জেগা ৰাস্তা, হ'লেও কি মজা ৰাস্তা। আৰু পাহাৰখন লুকাই থাকিলে সেয়া পাই গ'লোঁ এতিয়া কামলাং ৰিজৰ্টলৈ সোমোৱা ৰাস্তাত। আৰু এতিয়া পূৰা অফ ৰোডিং কৰিবলগীয়া হৈছে। ত' গাইজ, এতিয়া আহি পাই গ'লোঁ সেই কামলাং ৰিজৰ্ট। আৰু কামলাং ৰিজৰ্টৰ এনেই বাহিৰৰ পৰা চিন এটা দেখাই দিছোঁ আপোনালোকক। এইটো হৈছে বাহিৰৰ চিনটো কামলাং ৰিজৰ্টৰ, বুম চালিয়া জেগা। আৰু সেইফালে চকী টকী পানী দিয়া আছে, পানীৰ মাজত বহি পিনেও খাব পাৰিব। ছ' সেইবোৰ জেগা। আৰু এইখন হৈছে এণ্ট্ৰিটো, আৰু গাড়ী বাহিৰতে পাৰ্কিং কৰি পিনে
এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু ভিতৰত সোমাই মেলি অকণমান তাতে ফুৰি চুৰি কৰিম আৰু পানীত গা চা ধুব লাগিব সেইটো চব অলপ সোমাই গৈ থাকোঁ। এইটো হৈছে ভিতৰৰ চিনটো কামলাং ৰিজৰ্টৰ আৰু এইফালে থাকিব পাৰে এইফালে জেগা আছে এইফালে আমি চিধা ডাইৰেক্ট যাওঁ পানীলৈহে আৰু এইফালে নামি গৈ মেলি প্ৰথম চাওঁগৈ পানীত নামি পিনে। ৱেলকাম টু গোৱা। অ' নহয় চৰি দেই অৰুণাচল প্ৰদেশে আহি পালোঁ। মা কচম আহিছা ঠাণ্ডা পানী আপোনালোক মানে এইটো চাওক ঠাণ্ডা পানী কি ভুল ঠাণ্ডা পানী হৈছে। কামলাং ৰিজৰ্টৰ চিন চাওক কি ঠাণ্ডা পানী। আমিয়ে চবকে প্ৰথম আহিছো ৰাতিপুৱাই গা চা ধুই ধুব লাগিব বেয়া ঠাণ্ডা পানী। তো এতিয়া কাপোৰ চাপোৰ সলাই মেলি ডাইৰেক্ট গা ধুবলৈ কাৰণে ৰেডি আৰু ইমান ঠাণ্ডা পানী ডাইৰেক্ট গৈ পিনে জোবাহে মাৰিমগৈ আৰু সেইকেইটা আমাৰ লগৰকেইটা তাতে এই নিৰ্মল দা চিডিহেঁতি আৰু ভাইহেঁতি তাতে নামিলেগৈ আৰু এতিয়া ময়ো যাওঁ তাত নামোগৈ পানী সোঁতটো পূৰা আছে আৰু সেইটো চিডিয়ে কিবা কিবি বলক বলক ডাইৰেক্ট তাতে নামোগৈ চেণ্ডেল টেণ্ডেল পিন্ধিয়ে নামিলোঁ বুলি ভাবিছোঁ কাৰণ যিহে শিলৰ হেৰি ডাইৰেক্ট ইয়াতে নামিম আৰু জঁপিয়াই নিদিওঁ। বেয়া ঠাণ্ডা তিতি গলো মজা এইজন সাধু বাবা বহিলে ওপৰত নিৰ্মলা ইয়াত মুতিলেও একো নহয় বোলে ইয়াত মুতিলেও একো নহয় বুলি কৈছে চিডি ফালে গৈ আছে নেকি এইবোৰ ফেন কেনেকে ওলালে তেন্তে তুমি মুতিলা নেকি চিডি পানীত মুতি আছা বোলে পানীৰ পৰা ওলাই মেলি ইয়াতে খাই মেলি প্ৰথম গা চা ধুলোঁ আৰু ইয়াত এতিয়া খাই ল'লোঁ আৰু এইফালে নিৰ্মলদাহেঁতি এইপিনে বিয়েৰ চিয়েৰ খালে আৰু এইফালে আমাৰ ভাই আছে আৰু মই যিহেতু ড্ৰিংকছ নকৰোঁ সেইটো কাৰণে স্প্ৰাইট এটাকে খাই ল'লোঁ আৰু সেইফালে আমাৰ দাদাই কৰি আছে কি হিল পাই গ'ল আৰু হিল পাই পিনে এতিয়া ভৰি ঘঁহি আছে ভালকৈ ধুইছে ল'ৰাই এনেকুৱা লাগিছে 10-15 দিনমান গা ধোৱাই নাই নেকি ইয়াতে আহি পিনে ভাল পানী পাইছেতো সেইটো কাৰণে হয়তো ভালকৈ গা ধুই লৈছে ইয়াতে। প্লেনটো অলপ চেঞ্জ কৰিবলগীয়া হ'ল প্ৰথম ভাবি আছিলোঁ ডিগাৰু যাম বুলি কিন্তু মোদী অহাৰ কাৰণে ডিগাৰু যোৱা নহ'ব আৰু আমি চবে ঘূৰি গুচি আহিলোঁ তাৰপৰা মানে ৰিজৰ্টৰ পৰা ত' কাইলৈহে যাম ডিগাৰু ত' আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু এতিয়া বৰ্তমান মোবাইলটো হাতৰ পৰাই নগৰিছে ইয়াৰ পৰা অৰুণাচলৰ পৰা ওলালোঁ এতিয়া গেটৰ পৰা ত' কাইলৈ বাকীখিনি মই নেক্সট ভিডিঅ'টোত দি দিম আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে বাকীখিনি গম পায় আৰু ছাবস্ক্ৰাইব কৰিব কৈ দিয়া লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আৰু কমেণ্টো দিব যদি মোক ভাল পায় যদি নিৰ্মল দাক ভাল পায় জয় অসম জয় অসম।